নমস্কাৰ মই হিমাক্ষী আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা যোগ আসন ভিডিঅ'লৈ সো আজি এই ভিডিঅ'টোত আমি প্ৰেক্টিছ কৰিম বেক হেল্থৰ ওপৰত আৰু বেক হেল্থ বুলি ক'লে বেসিক্যালি বেক মাসলছবিলাক আৰু বেক স্পাইনৰ ৰিলেটেড আসনবিলাকৰ ওপৰত why it's really necessary কাৰণ আমাৰ হোল বডিটো ধৰি ৰাখে আমাৰ ৰাজহাড়ডালে স্পাইনটোৱে So, যদি ৰাজহাড়ডালক ধৰি ৰাখে তাৰ সাইডৰ মাসলছবিলাকে যদি তাৰ সাইডৰ মাসলছবিলাক উইক হ'বলৈ হয় দেন ৰাজহাড়ডালো উইক হ'বলৈ ষ্টাৰ্ট কৰে আৰু যেতিয়া সেই বস্তুখিনি হয় তেতিয়া আমাৰ বডি কমপ্লিট প্ৰেছাৰ আমাৰ লোৱাৰ বেকত আহে বা নীত আহে এংকলত আহে সো গ্ৰেভিটেশ্যনৰ কাৰণে সেই প্ৰেছাৰটো আমি তলফালে বেছি পুল ফিল কৰোঁ এজ এ ৰিজাল্ট ল' বেক পেইন নী পেইন বা বাকী পেইনবিলাক ষ্টাৰ্ট হ'ব হয় সো বেসিক্যালি যদি আপোনাৰ স্পাইন হেল্থটো ঠিক হৈ আছে যোগা সিস্টেমত কোৱা হয় যে আপুনি কেতিয়ালৈ ইয়ং হৈ থাকে যেতিয়ালৈ আপোনাৰ স্পাইন ষ্ট্ৰং হৈ থাকে বা ফ্লেক্সিবল হৈ থাকে সো আজি এই ভিডিঅ'টোত আমি বেক মাসলছবিলাকক কেনেকৈ ষ্ট্ৰং কৰি ৰাখিব পাৰি তাৰ ওপৰত প্ৰেক্টিছ কৰিম সো আৰু আন এটা বস্তু হয় যে বেক মাসলছবিলাক বা স্পাইনটো মোষ্টলি আপোনাৰ নাৰ্ভাছ চিষ্টেমৰ লগত কানেক্ট হৈ থাকে আনলাইক আমাৰ ফৰৱাৰ্ড বেণ্ডিং বা ফৰৱাৰ্ড আসনবিলাক সেইবিলাক মেজৰ অৰ্গেনছবিলাকৰ লগত কানেক্ট হৈ থাকে কিন্তু বেক আসনবিলাক মেজৰলি আপোনাৰ নাৰ্ভাছ চিষ্টেমবিলাকৰ লগত কানেক্ট হৈ থাকে সেইকাৰণে অষ্টাংগা বিন্যাসা চিষ্টেমত ইণ্টাৰমিডিয়েট চিৰিজ যিটো হয় তাত বেক বেণ্ডিঙৰ ওপৰত ফ'কাছ কৰা হয় আৰু সেই চিৰিজটোক নাড়ী শোধনা চিৰিজ বুলিও কোৱা হয় সো নাড়ী কি হয় তাক কেনেকৈ ফাংচন কৰে সেইবিলাক আমি আন এটা ভিডিঅ'ত ডিছকাছ কৰিম সো এতিয়া বেছি দেৰি নকৰি গ্ৰেব ইয়ৰ মেট গ্ৰেব ইয়ৰ ৱাটাৰ বটল লেটছ ষ্টাৰ্ট দ্য প্ৰেক্টিছ তো সবতকৈ প্ৰথমতে আমি আৰম্ভ কৰিম স্পাইনটো এটা জেণ্টেল মাছাজ ঠিক সো সেইটো কৰিবৰ কাৰণে আমি ষ্টাৰ্ট কৰিম কেট এণ্ড কাউ ষ্ট্ৰেচিং তো কেট এণ্ড কাউ ষ্ট্ৰেচিংটো বহুত চিম্পল আসন হয় কিন্তু বহুত বেছি ইফেক্টিভ আসন হয় তো তাৰ কাৰণে আপুনি ফাৰ্ষ্ট টেবল টপ পজিশ্যনত টেবুলৰ নিচিনা হাত দুটাৰ মাজত শোল্ডাৰ ডিষ্টেঞ্চ গেপ থাকিব ফিংগাৰ্ছ অপেন ভৰি দুটাৰ মাজত এগেইন শোল্ডাৰ ডিষ্টেঞ্চ গেপ সো এট দ্য চেম টাইম চেক ৰিচ জইণ্ট এলব' শোল্ডাৰ যাতে ওৱান লাইন হৈ থাকে সদায় ভৰি বহুতে এনেকৈও ৰাখিব পাৰে বা এনেকৈও ৰাখিব পাৰে যোনটো কমফৰ্টেবল নাও কেট এণ্ড কাউ ফাৰ্ষ্ট কাউ পজিশ্যনটোত আমি লোৱাৰ বেক স্পাইনটোত ফ'কাছ কৰিম সো লোৱাৰ বেক তললৈ বেণ্ড কৰিম ইনহেল কৰিম এণ্ড হেড আপ যিমান ওপৰলৈ চাব পাৰোঁ সো প্ৰেছাৰ লোৱাৰ বেকত পৰিব ওপৰলৈ চাম এট দ্য চেম টাইম এলব' ষ্ট্ৰেইট থাকিব নাও এক্সহেল কৰোঁতে slowly roll our spine look at your navel নাড়ীটোলৈ চাবলৈ ট্ৰাই কৰিম again inhale up exhale down 2 3 inhale up slowly spine যাতে এটা wave formation আহে সেইটো আমি ফিল কৰিব ট্ৰাই কৰিম exhale down 4 inhale up exhale and down 5 inhale up exhale and down 6 inhale and up exhale and down যিমান roll কৰিব পাৰি roll it feel again 7 inhale up exhale and roll 8 up inhale exhale and down 9 inhale up exhale and down 10 inhale and up and exhale roll your spine look down look at your navel so ইয়াৰ পৰা again neutral position table top position so ইয়াৰ পৰা next আমি যাম legs extend কৰিম back side so দুইটা হাতৰ প্ৰেছাৰ যাতে ইকুৱেলি গ্ৰাউণ্ডত পৰে চেক ৰাখিম সেইটো now right leg বা left leg extend যোনটো কমফৰ্টেবল হয় first extend ইয়াতে যাতে knee bend হৈ নাথাকে knee should be straight
হাতৰ প্ৰেছাৰ ইকুৱেলি থাকিব দুইখন হাতৰ দেন লেগ ষ্ট্ৰেট toes pointed look straight for 10 seconds 1 2 3 4 5 6 7 8 9 10 and down. Similarly, opposite leg, extend it straight 1 2 3 4 5 6 7 8 9 10 and down. Second time, legs up we make here. Now just normal kick, knee straight thakibo, jagoi jao, knee straight ke thakibo, toes pointed thakibo, again core engage, pet to tight koi rakhim, tapra kick straight 1, pressure thighs and hip joint 2 3 4 5 6 7 8 9 10. Apuna pressure jate thighs or hip joint thake, change your leg opposite, tight straight 1 2 look straight 3 4 5 6 7, keep your core tight and engage 8 9 10. Down, you can take rest, go to child pose and rest. Child pose upper up from next jump sunbird position. Again, tabletop position of taking same almost. First right leg by left leg straight again, toes pointed straight again. Now this time opposite hand extend and hold 1 2 3 4 5 6 7 8 9 10. After 10, pulse your legs and hands together 1 straight 2 3 4 5 6 7 8 and 9 10 and down. Jodi balance gusi ja apuni lahe lahe koribo roi koribo 2-3 round koi roi dibo pare. Now opposite side, right leg extend samogot left hand 1 2 3 4. So hat to basically sidha ke rakhibo pare and ke rakhibo pare 5 6 7 8 9 10. Again pulse 1 2 3 4 5 6 7 8 9 10. Go down. Next jump puppy pose. So puppy pose upper back to stretching or karne basically kora jay. For it again shoulder distance apart. Okay, lower back, knee to thighs, a complete part to any tabletop position like a straight. So I'm keeping front both the hands apra, it is straight apra, crawl point, lahe lahe, crawl, back side flick. Now press your chin and chest. So to read to buku, matit touchable, it will look like a puppy. So see that's how the try again. Keep pressing your shoulder, keep pressing your chest. Hold here. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20. Now slowly go down. Take rest in Makrasana. So poi duta bahira phalole. Head different cross and head down. At pasta ba dosta
deep belly breathing কৰিম belly breathing means যিমান জোৰে inhale কৰিম যাতে belly to expand হয় every inhalation belly to fully grounded যাতে প্ৰেছাৰটো আমি ফিল কৰোঁ তেনেকৈ breath ল'ম 10টা ৰাউণ্ড now inhale again ইয়াৰ পৰা second time we'll go second round same গোটেইখিনি cat and cow so basically it বহুত basics warm up spine warm up হয় so আপোনালোকে initially এনেকৈ 2টা ৰাউণ্ড 3টা ৰাউণ্ড প্ৰেক্টিছ কৰিব কাৰণ মই যেতিয়া নেক্সট আকৌ ভিডিঅ' আপলোড কৰিম তাৰ পাৰ্ট 2 টো আপলোড কৰিম তাত আৰু কি আসন ইনক্লুড হ'ব so লাহে লাহে বেসিক্সৰ পৰা অলপ intermediate then advanced তেনেকৈ গুচি যাব but initially এইগিটাকে 2-3 ৰাউণ্ড যদি আপুনি প্ৰেক্টিছ কৰে বহুত ডিফাৰেন্স আপুনি বেক মাসলছবিলাকত ফিল কৰিব বেক মাসলৰ ষ্ট্ৰেংথটো চেঞ্জ হ'ব আপোনাৰ থাইজ মাসলছ আৰু হিপছ ফ্লেক্সৰ এইবিলাকো ফ্লেক্সিবিলিটিটো ইনক্ৰিজ হ'ব এট দ্য সেম টাইম লোৱাৰ বেকৰ যা প্ৰব্লেম আছে ইস্যুজ আছে আইদাৰ ইটছ লোৱাৰ বেক বিকজ অফ স্পাইন ৰিলেটেড ফৰ এক্সাম্পল স্লিপ ডিস্ক হওক sciatica pain হওক or normal sitting posture কাৰণে বা body posture কাৰণে lower back হওক any lower back কাৰণে back exercise বিলাক very very essential so আপোনালোকে ট্ৰাই কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰিব নাপাহৰিব so that কাৰোবাৰ যাতে অলপ হেল্প হয় তাৰ কাৰণে ডেফিনেটলি শ্বেয়াৰ কৰিব আৰু ভাল যদি লাগে then definitely subscribe কৰিব নাপাহৰিব till then next ভিডিঅ'টো লগ পাম ধন্যবাদ হৰি ওম